ইফাল কৰিলে আমি আৰু বিষাই থাকে ইয়াতে। কিমান ডিস্ক বাল্জ হৈছে? নাই এতিয়া নালাগে আৰু এতিয়া ঠিকে আছে। हेलो फ्रेंड्स, नमस्कार। আজি মোৰ চেণ্টাৰ গুৱাহাটীৰ পৰা আৰু এবাৰ মোৰ তাত এজন পেচেণ্ট আহিছে। জানিম কথা পাতিম কি অসুবিধা লৈ আহিছিলে, বৰ্তমান তেখেত কেনেকুৱা, কি ৰিজাল্টছ। সো নমস্কাৰ, কি নাম আপোনাৰ? মোৰ নাম মোহাম্মদ হাসমত আলী। কি অসুবিধা লৈ আহিছিলে আপুনি সেইটো কওক। D7 D8 স্লিপ ডিস্ক। স্লিপ ডিস্ক, ওকে। কিমান দিন পুৰণা? আমাৰ এইটোতো 4-5 বছৰ আগত এনেকুৱা হৈছে। মাজে মাজে আকৌ হয়, আকৌ ঔষধ খাওঁ, ইঞ্জেকশ্যন লওঁ। কিন্তু এমআৰআই চাব পাৰে আপোনালোকে কিমান ডিস্ক বাল্জ হৈছে। কঁকালটোৰ ডিস্ক বাল্জ আছে। D7 D8 হাসমত আলী, D7 D8 D2 D3 D4 D5 D6 D7 D9 D10। সো এই অসুবিধাটো হোৱাৰ পাছত কি ফিল হৈছিলে আপোনাৰ, মানে ফিজিক্যালি কি প্ৰব্লেম পাইছিলে আপুনি? ফিজিক্যালি মানে আমি বিছনাৰ পৰা উঠিবই পৰা নাছিলোঁ। ইফাল কৰিলে আমি আৰু বিষাই থাকে ইয়াতে, উঠিবও নোৱাৰোঁ। ধৰি ধৰি উঠাব লাগে। এতিয়া বিষ নাই। আগতে যে যেনিবা ইয়াতে লাগি আছিল, ঔষধ খাইছিলোঁ, ভাল পাইছিলোঁ। ঔষধ খোৱাৰ পিছত ভাল পাইছোঁ, কিন্তু যেনে ইয়াতে কিবা লাগি আছে। বিষ নাই, কিন্তু কিবা লাগি আছে সেনেকুৱা পাইছোঁ। কিন্তু আজি সেইটো নাই। শিওর চিয়ৰ। ঠিক আছে, তাই বেছি দেৰি নকৰোঁ, বৰিং নকৰোঁ, আমি সোনকালে ট্ৰিটমেণ্ট কমপ্লিট কৰিম। এণ্ড কমপ্লিট কৰি পেলাই কিছুমান ক্লিপছ আপোনালোকক শ্বেয়াৰ কৰিম। তো আপোনালোক ঠিক হৈ যাব। D2 D3 এই গোটেইকেইটা এৰিয়াত ডিস্কবিলাক স্লিপ হৈছে। লুজ লুজ লুজ, ওকে, লুজ, ঢিলা আৰু ঢিলা, ঢিলা আৰু ঢিলা, ঢিলা, পুৰা ঢিলা হৈ যাব। ফুটিল? উঠিছে। এতিয়া এক্সাইড কৰি পেলাই উঠি দিয়ে। এতিয়া খোজকাঢ়ি পেলাই চাওক, কওক কেনেকৈ। নাই এতিয়া নালাগে আৰু এতিয়া ঠিকে আছে। ঠিকে আছে এতিয়া? এতিয়া যিখিনি তাৰ লাগিছিল সেইখিনি নাই। চিয়'ৰ? চিয়'ৰ।